যেতিয়া তুমি নিজৰ ঠাইত ক্ষুদ্ৰ আছা আৰু তোমাতকৈ অলপ বেছি সফল মানুহে কয় অকাত কি তোৰ কি ঘেণ্টা অকাত আছে তোৰ আৰু যেতিয়া তই তাৰ মুখৰ পৰা আচলি অকাত শব্দটো শুনিবা লগে লগে সেই সময়তেই সেই ঠাইতেই তাৰ সন্মুখতেই একো নক'বা খং উঠিলে কণ্ট্ৰল কৰিবা কান্দিব ওলালে তাৰ সন্মুখত নাকান্দিবা তাক এটা মিঠা হাঁহি মাৰি দিবা আৰু তাৰপিছত নিজৰ আধা কৰা কামখিনি শেষ কৰি ল'বা যেতিয়া তোৰ কাম শেষ হ'ব তাৰ সন্মুখত দ্বিতীয়বাৰ দেখা দিয়া সি তোক দেখা পাই আকৌ জ্বলি উঠিব তেতিয়া তাক আৰু এটা স্মাইল দিবা আৰু তাক ক'বা আপুনি ঠিক কৰি আছে ছাৰ জনো বৰ্তমান আপোনাৰ টাইম মই গৈ আছো নিজৰ টাইম আনিবলৈ আৰু শুনা কেতিয়াবা যদি ভৱিষ্যতে মাফ বিচাৰিবলৈ মন যায় মাফ নামাগিবা কিয়নো আপোনাক মই কেতিয়াবাই মাফ কৰি দিছোঁ আৰু এইখিনি কোৱাৰ পিছত তাৰ পৰা আঁতৰি যাবা কিছু সময় অকলশৰীয়া হৈ ৰ'বা কান্দিবলৈ তীব্ৰ মন কৰিলে অকলে কান্দিবা তাৰপিছত এটা ডায়েৰী আৰু এটা কলম হাতত লৈ আজিৰ পৰা পাঁচ বছৰ পিছত এটা তাৰিখ লিখিবা আৰু ডায়েৰীত এটা সুৰক্ষিত ঠাইত ৰাখিবা কিয়নো সেয়া তোমাৰ ডেডলাইন হয় আৰু তুমি নিজক নিজে শপত ল'বা যে এতিয়া মই দেখাম মোৰ অকাত কি মই আনৰ লগত নহয় মই নিজৰ লগতে যুঁজিম আজিৰ পৰা মোৰ নিজৰ কঠিনতাৰ বিৰুদ্ধে মোৰ এটা যুঁজ আৰম্ভ হ'ল আৰু ডায়েৰী পাঠ লুটিয়াই লিখিবা মই এনেকুৱা দিন কিয় দেখা পালোঁ আৰু এনেকুৱা কি আছে যে ভগৱানে তাক দিলে কিন্তু মোক নিদিলে তেতিয়া তুমি পাবা যে তুমি তাতকৈ কোনো গুণে কম নহয় আৰু তাৰ পৰিৱৰ্তে অকাত খুনি তুমি তাতকৈ ভালহে হৈছা কিয়নো সেইটো বেলুনহে আকাশৰ দৰে যিটো বেলুনত গৰম বায়ু ভৰোৱা হয় আৰু যদি সেইজন মানুহে তোমাক পাষ্টত কৈছিল যে মোৰ লগত 10 লাখৰ কাৰ আছে তুমি মনতে ভাবিবা মোৰ লগততো 10 লাখৰ কাৰ অহাটো কঠিন কিন্তু 30 লাখৰ অডি আহিব আৰু যদি কেতিয়াবা তেওঁ কৈছিল যে টোপৰা দেখিছা নিজৰ তেনেহ'লে মনতে ভাবিবা এতিয়া মোৰ মুখখন ব্ৰেণ্ড হ'ব আৰু যদি কৈছিল যে তুমি লাইফত একো কৰিব নোৱাৰা তেনেহ'লে মনতে ভাবিবা মই লাইফত কিবা কৰোঁ বা নকৰোঁ তই এদিন আহি মোক মাক খুজিবি এতিয়া তেওঁ মোৰ অকাত চাব কিন্তু তোৰ যুঁজ সেইজন মানুহৰ লগত নহয় নিজৰ লগতেই নিজৰ এলাহৰ লগত নিজৰ শৰীৰৰ লগত নিজৰ মগজৰ লগত যেতিয়া মই নিজৰ লগত বিজয়ী হ'ম বাহিৰৰ প্ৰতিযোগিতা নিজেই হাৰি যাব এই জনসাগৰক ভয় নকৰিবা বন্ধু ইয়াত বাৰে বাৰে পৰি যোৱাৰ পিছতহে উঠিব পাৰি ইয়াত হাজাৰজনে তোৰ অকাত দেখাব কিন্তু তাহাঁতৰ লগত নুযুঁজিবা তই নিজৰ এনাৰ্জি বেকাৰ খৰচ নকৰিবা মনতে বান্ধি ল'বা যে কথাৰে নহয় কামেৰে উত্তৰ দিম সঙেৰে ভয় নোখোৱাও তাক মই তাক ইম'চনেল কৰি কান্দাইহে এৰিম আৰু যিদিনাখন তেওঁ কান্দিবলৈ বাধ্য হ'ব সেইদিনটো হ'ব মোৰ আচলি অকাঠৰ দিন যেতিয়া তেওঁ বুজি উঠিব যে তোমাৰ অকাঠৰ বিষয়ে সুধি তেওঁ কিমান ডাঙৰ ভুল কৰিছিল তেতিয়ালৈ বহুত দেৰি হৈ যাব তেওঁৰ 5 বছৰ পুৰণি হণ্ডা চিটিখনৰ সন্মুখত যেতিয়া তুমি নিজৰ চকমকীয়া অডিখন ৰাখিবা তেতিয়া তেওঁ চাব আৰু তোমাক দেখিব আৰু তেওঁ নিজৰ মনকে বুজাবলৈ চেষ্টা কৰিব যে সেইজন তুমি নহয় আন কোনোবা কিন্তু সেই সময়তে তুমি আগৰ দৰে এটি স্মাইল দি দিবা আৰু তেতিয়া তেওঁ বুজি উঠিব যে সেইজন আন কোনো নহয় তুমিয়েই আছিলা আৰু সেইদিনা বুজি উঠিব তোমাৰ আচলি অকাত হেল্ল' কোমল ছাত্ৰী আমাৰ ভিডিঅ'টো ভাল লাগিছে যদি লাইক কৰক আৰু শ্বেয়াৰ কৰক এনেকুৱা ইনফৰ্মেটিভ আৰু মটিভেশ্যনৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো কাষ্টমাইজ কৰি ল'ব